পবিত্ৰ গান্ধী জয়ন্তীৰ দিনটোত আপোনালোকক লৈ আহিছোঁ গোলাঘাটৰ কমাৰ বন্ধাৰ চুতজান কাটনি বাৰীত আৰু এই মুহূৰ্তত দেখুৱাইছোঁ এভাদী মন্দিৰ এই মন্দিৰ কোনো দেৱ দেৱীৰ নহয় এয়া হৈছে জাতিৰ পিতা মহাত্মা গান্ধীৰ মন্দিৰ মন্দিৰত স্থাপিত সগৌৰৱে জিলিকোৱা জাতিৰ পিতাৰ এভাদী প্ৰতিমূৰ্তি প্ৰতিমূৰ্তিৰ সন্মুখত এনেধৰণেৰে জাতিৰ পিতা মহাত্মা গান্ধীৰ পবিত্ৰ গান্ধী জয়ন্তী পালন মই পোনে পোনে প্ৰাৰ্থনাৰ মাজলৈ গৈছোঁ তাৰপাছত আপোনালোকক সকলোখিনি কথা অৱগত কৰাওঁ এয়া হৈছে প্ৰয়াত যদুনাথ হাজৰিকাৰ দ্বাৰা স্থাপিত জাতিৰ পিতা মহাত্মা গান্ধীৰ এভাগী প্ৰতিমূৰ্তি এভাগী মন্দিৰ আৰু এই মন্দিৰতে প্ৰয়াত সেনা বিষয়া সেনা চিকিৎসা বিষয়া যদুনাথ শইকীয়াই স্থাপিত কৰা এইভাগী গান্ধীজীৰ প্ৰতিমূৰ্তিৰ সন্মুখত প্ৰতি বছৰে পবিত্ৰ গান্ধী জয়ন্তীৰ দিনটো উলহ মালহেৰে পালন কৰি অহা হৈছে সেইগৰাকী যদুনাথ হাজৰিকা মোৰ সহযোগী বিকাশ আমাক কেমেৰাঞ্চত দেখুৱাব যদুনাথ হাজৰিকাৰ গান্ধীবাদী আদৰ্শ গান্ধীবাদী জীৱন যাপন গান্ধীবাদী চিন্তা চেতনাক তেখেতে প্ৰয়াত প্ৰয়াত হৈ যোৱাৰ পাছতো তেখেতৰ পুত্ৰ নেপলিয়ান হাজৰিকা আৰু পৰিয়ালবৰ্গই আজিও জীয়াই ৰাখিছে আজি দুহেজাৰ চৌবিছ বৰ্ষৰ পবিত্ৰ গান্ধী জয়ন্তী আজিৰ দিনটোতো প্ৰকৃততে ব্যতিক্ৰম হোৱা নাই এই পৰিৱেশ আজিও একেধাৰে চলি অহা এই পৰম্পৰা আজিও অক্ষুন্ন হৈ ৰৈছে মই দেখুৱাইছোঁ প্ৰয়াত যদুনাথ হাজৰিকাৰ পৰিয়ালবৰ্গই এনেধৰণে গান্ধীজীৰ প্ৰতিমূৰ্তিসমূহত পুষ্পাঞ্জলি মাল্যার্পণ করে চৌহদতে পতাকা উত্তোলনের জড়িয়ে গান্ধীজীর সেই পবিত্র আদর্শক আজিও স্মরণ করেছে মই ক্রমান্বয়ে কথা পাতি যাবলে যত্ন করিম পরিয়ালবর্গ মূর সুত্রো উপস্থিত আছে তখন পুত্র নেপোলিয়ান হাজৰিকাৰ মূর সঙ্গে বর্তমান উপস্থিত আছে মই কথা পাতিম অকান জানি জানাবছার আপনার পরিয়ালে এনে ধরনের তেখেতৰ আদর্শ জিয়া ৰাখিবলৈ চেষ্টা কৰিছে আপনি নিশ্চয় সর আসিল কেটারপাড়া দেখি আহিছে জন্মৰ পৰাই দেখি আহিছোঁ মই তেখেতৰ নাতিনী হয় মোৰ ককা যতীনাথ হাজৰিকা আমি জন্মৰ পৰাই দেখি আহিছোঁ তেতিয়াৰ পৰাই গান্ধী জয়ন্তী পালন কৰি অহা হৈছে যিদৰে আপোনাৰ সৰুৰ পৰাই দেখি আহিছোঁ ফ্লেগ হষ্টিং তাৰপিছতে আমাৰ পঞ্চাছ বছৰো বহুত ডাঙৰকৈ পতা হৈছিলে আৰু লগতে আমাৰ স্থানীয় মানুহখিনি গোটেইখিনি সহযোগত আমি কৰি আহিবলৈ সক্ষম হৈছোঁ কেতিয়াৰ পৰা প্ৰয়াত যুদ্ধনাথ হাজৰিকা গান্ধীজীৰ আদৰ্শৰ প্ৰতি আকৃষ্ট হৈছিল তেখেত আপোনাৰ তাৰে এটা হেৰি আছে আপোনাৰ ভূমিকম্প হৈছিলে এবাৰ সেই তেতিয়াই আপোনাৰ ককাৰ মানে যিমানখিনি বস্তু বা ঘৰৰ যিমানখিনি বস্তু আছিলে গোটেইখিনি জ্বলি গ'ল তেতিয়া তেওঁৰ ওচৰত এখন গান্ধীৰ ফটো আছিলে সেই ফটোখনহে অকল থাকিলে সেই তেতিয়াৰ পৰা তেওঁ মানে আত্মবিশ্বাস হ'ল যে তেখেতক মানে ভগৱান নিচিনা তেতিয়াৰ পৰা মানিবলৈ ল'লে সেইটোৰ পৰাই তেওঁ মানে ইনস্পায়াৰ হৈ পেলাই আপোনাৰ মূৰ্তিও ঘৰতে স্থাপন কৰিলে আৰু যেনেকৈ আমি বিহু বা বেলেগ উৎসৱ পালন কৰোঁ সেইদৰে আমি গান্ধী জয়ন্তীও আমাৰ এটা ডাঙৰ উৎসৱ হয় আমাৰ কাৰণে তেনেকৈ ধৰণেই আমি পালন কৰি আহিছোঁ খুব এটা গুৰুত্বপূৰ্ণ কথা আৰু মই এই মন্দিৰৰ চৌপাশ আপোনালোকক দেখুৱাইছোঁ চৌদিশে গান্ধীজীৰ ছবি অংকন কৰা আছে গান্ধীজীৰ বিভিন্ন সময়ৰ ছবি আপোনালোকে দেখিব অসহযোগ আন্দোলনৰ সময়ছোৱা ভাৰতত্যাগ আন্দোলনৰ সময়ছোৱা স্বাধীনতা সংগ্ৰামৰ সেই কঠোৰ সময়ছোৱা ইয়াত অংকিত কৰি ৰাখিবলৈ চেষ্টা কৰা হৈছে যাতে পৰৱৰ্তী প্ৰজন্ম যদি এই স্থানলৈ আহে তেওঁলোকে এই ছবিসমূহ দেখি প্ৰকৃততে অনুমান কৰিব পাৰিব মই কথা পাতিম যিহেতু নেপলিয়ান হাজৰিকাৰ পত্নী মোৰ সৈতে বৰ্তমান উপস্থিত আছে মই অকণমান আপোনাৰ কাষলৈ আহিছোঁ কেতিয়াৰ পৰা তেখেত গান্ধীজীৰ এই আদৰ্শৰ প্ৰতি আকৃষ্ট হ'ল ইতিমধ্যে আমাক অৱগত কৰিছে কি পৰিস্থিতিত প্ৰকৃততে এই আদৰ্শ তেখেতে আঁকোৱালি লৈছিল সেই সময়কণ অকণমান জানিব বিচাৰিছোঁ তেখেত মানে প্ৰথমতে দ্বিতীয় মহাসময়ত আছিলতো তেতিয়া হয় মানে তেতিয়া সৈনিকৰ চোৱা চিতা কৰা মেডিকেল অফিচাৰ হিচাপে আছিলে তাততোতো সৈনিকৰ দুখ দৰ্দশা দুৰ্দশা আঘাতপ্ৰাপ্ত সৈনিক এনেকুৱাবোৰ বা অনাহাৰে অনিদ্ৰাই থকা এনেকুৱা কিছুমান পৰিস্থিতি দেখি তেখেতৰ মানে মনটো বৰ দুখ লাগিলে আৰু মানুহ তেখেত আছিলে অকণমান মানৱ দৰ দি আচলতে তাৰপিছত তেখেতে তাৰ পৰা ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট লৈ পেলাই চাৰি বছৰ থাকি গুচি আহিলে নিজৰ দেশলৈ তেতিয়া তেখেত উত্তৰ প্ৰদেশত আছিলে তাৰপিছত আহিয়ে তেখেতে মানে মহাত্মা গান্ধীৰ বিষয়ে গম পাইলে যে মহাত্মা গান্ধীয়ে বিনা যুদ্ধে বিনা অস্ত্ৰই আমাৰ ভাৰতখন স্বাধীন কৰিলে ইংৰাজৰ কবলৰ পৰা মুক্ত কৰিলে তেখেতে সৰুৰ পৰাই অকণ মহাত্মা গান্ধীৰ প্ৰতি আকৃষ্ট আছিল তাৰপিছত তেখেতৰ মানে আৰু তেখেতক মানে মহাত্মা গান্ধীৰ প্ৰতি বেছি আকৃষ্ট হ'ল হৈ তেখেতে নিজৰ ঘৰতে মহাত্মা গান্ধীৰ ফটোতে চাকি ধূপ জ্বলাই থাকে লাহে লাহে তেখেতৰ মন গ'ল মানে ভালকৈ অলপমান নিজেই মানে মহাত্মা গান্ধীৰ মূৰ্তি প্ৰতিষ্ঠা কৰা সেইটো সময়ত মই নাই অৱশ্যে কিন্তু তেখেতে হয়তো বহুত কষ্ট কৰিব লগা হ'ল মূৰ্তিভাগ প্ৰতিষ্ঠা কৰোঁতে মানে টকা পইচাৰ পৰা আদি কৰি বা কেনেকুৱা ধৰণৰ কি পৰিস্থিতি হ'ল নাজানো আৰু বহুতখিনি কষ্ট কৰি এয়া কৰিলে তেখেতৰ সময়ত নাইনটিন ছিক্সটি নাইনত যেতিয়া মানে গান্ধীৰ শতবাৰ্ষিকী গোটেই দেশেই পাতিছে সেইটো সময়ত মানে দেউতাই চিন্তা কৰি থকা অৱস্থা হয় অঁ জীয়াই থকা অৱশ্যে তাৰপিছত তেতিয়াই মানে তেখেতে নিজেও মানে গান্ধী জয়ন্তী পালন কৰিবলৈ মন কৰিলে আৰু সেয়াই মহাত্মা গান্ধীৰ প্ৰতি মানে তেখেতে মানে মানৱ দৰ্দী আছিলে কাৰণে তেখেতৰ প্ৰতি আকৃষ্ট হ'লে হৈ পেলাই এয়া কৰিলে প্ৰতিবছৰে গান্ধী জয়ন্তী পাতে আৰু লগতে মানে সেইদিনাখন তেখেতৰ বহুত কাৰ্যসূচী আছিলে অৱশ্যে সেইদিনাতে মানে দুখীয়া দৰিদ্ৰক বিনামূলীয়া চিকিৎসা কৰে তেখেতে মানে বৰজান বাগানতে মেডিকেল অফিচাৰ হিচাপে আছিলে আৰু নিজৰ ঘৰতো চেম্বাৰ খুলি ল'লে খুলি পেলাই মানে চবেই জানে আৰু গান্ধী জয়ন্তীত আমাৰ ফ্ৰী চিকিৎসা বিনামূলীয়া চিকিৎসা বুলি এনেওতো মানে কম হেৰিতে কৰেই তেখেতে মানে চিকিৎসাটো সদায় কম মানে ল'ব পৰাজনৰ পৰাহে লয় তাকো সুধি লয় হাতত পইচা আছেনে মোৰ দৰৱৰ পইচাটো ওলাব নিদিব পাৰিবিনে নোৱাৰিলে তেখেতক নিজৰ ফালৰ পৰা দিয়েহে দিব নোৱাৰাজনীক তাৰপিছত বিনামূলীয়া দুই অক্টোবৰ দিনাখন যেনেকুৱাই চিকিৎসাই কৰিব লগা হয় বিনামূলীয়া কৰে সেইদিনাখন তেখেতে তাৰপিছত তেখেত ঢুকোৱাৰ পিছতো মানে ময়ো কথা দিছিলোঁ মই প্ৰত্যেক বছৰে এইটো কাম কৰি যাম বুলি আৰু তেতিয়াৰ পৰা আমি মানে ৰাইজৰ সহায় সহযোগিতা পৰিয়ালৰ সদস্যসকলোৱে মিলি পেলাই প্ৰত্যেক বছৰে গান্ধী জয়ন্তীটো পালন কৰি আহিছোঁ হয় মই ধন্যবাদ জনাইছোঁ এটা মই পৰিয়াল দেখুৱাইছোঁ আজিৰ আজিৰ যুগতো প্ৰকৃততে এই এটা যান্ত্ৰিকতাৰ যুগতো আজিৰ সময়ছোৱাতো গান্ধীজীৰ আদৰ্শক কিদৰে তেখেতসকলে জীয়াই ৰাখিছে সেয়াই আমি দেখুৱাবলৈ লৈছোঁ কিদৰে প্ৰয়াত যদুনাথ হাজৰিকাৰ সেই সপোনখিনি আজিও তেখেতসকলে জীয়াই ৰাখিছে অকণমান যিহেতু তেখেতৰ পুত্ৰ আছে নেপুলিয়ান হাজৰিকা অকণমান জানিম দেউতাৰ কথা আজিও নিশ্চয় মনত পৰে মনে তেখেতে এআই হয়েছে হয় নেপোলিয়ান হাজরীকা এইগারী পুত্রই তখে প্রকৃত সেই আদর্শ জিয়াই রাখিছে তখন পরিয়ালে সেই আদর্শ জিয়াই রাখিছে আর এই ঘরখনের প্রায় এটা গান্ধীবাদী চিন্তা চেতনার জন্ম হয়েছিল সেই চিন্তা চেতনা আজিও জাগ্রত আমি উল্লেখ করছো গান্ধীজী জিয়ায় থকা অবস্থাতে উনৈশ চনত এই এইভাগী মূর্তি তেখেতে প্রতিষ্ঠা করেছিলেন খুব কষ্ট হয়েছিল যদুনাথ হাজরীকা নামের সেইগাকি ব্যক্তি কেবলমাত্র গান্ধীবাদী চিন্তা চেতনার ব্যক্তি নাছিল এগৰাকী মানৱ দরোদি ব্যক্তি আসছিল এগৰাকী মানব দরোদি চিকিৎসক আছিল এগৰাকী সেনা চিকিৎসক আছিল নিজৰ কৰ্তব্যখিনি প্ৰকৃততে এগৰাকী সেনা বিষয়া হিচাপে সেনা জোৱান হিচাপে কৰাৰ উপৰিও নিজ গাঁওখনলৈ আহি নিজ জন্মভূমিত আহি প্ৰকৃততে মানৱতাৰ খেতিৰত মানুহৰ বাবে তেখেতে কাম কৰি গৈছিল সেইগৰাকীয়ে হৈছে যুদুনাথ হাজৰিকা আজি গান্ধী জয়ন্তীৰ দিনটোত তেখেতকো আমি সোঁৱৰিছোঁ আৰু জাতিৰ পিতা মহাত্মা গান্ধীৰ এই আদৰ্শৰ প্ৰকৃততে বিয়পি পৰক দেশ তথা ৰাজ্যৰ বিভিন্ন প্ৰান্তে তাকে আমি কামনা কৰিছোঁ আৰু এই পৰিয়ালটো আদৰ্শ হৈ পৰক প্ৰতিগৰাকী অসমবাসীৰ বাবে প্ৰতিগৰাকী ভাৰতবাসীৰ বাবে